কি কৰি আছা ইয়াত? খাও ঘালি আছো ৰ ফুলৰ গছত একদম তামামতে খাই লাগি তাতটো নহয় নেকি? ঠিকে আছে আকা। ঠিকে থাকিলি এটা কথা আছে নহয়। কি আছে? তালৰ পিঠা হবা আমাৰ মিছে গেছি নহয়। গেলি তাল আনবা লাগছিল। তাল? মই ডাঙৰ পৰা কৰিছো তাল আনাৰ কথা। ডাঙৰ পৰা বজাৰত যোৱাৰ কথা আছে। যদি বজাৰত যাই লৈ আহিব পাৰিব একযোৰ আনিলে নহ'ব তাল? হ'ব একযোৰ আনলিও। দে হ'ব মই ডাঙৰ পৰা কৰ। ডাঙৰ পৰা কি হদার কে বাচ্চা এত লগতো কাম সাম করা এটা শান্তি নাই যা কি হাজার কাম এটা করার শান্তি নাই এটা বেবেগে থাকা নো ডাঙৰ পৰা বেলেগ নাই বজাৰৰ পৰা আহে একযোৰ তাল লৈ আহে মাৰে তালৰ পিঠা খাওঁকে আছে তালোর পিছে হাবি তাল একযোৰ লৈ আহিবি কিমান আনিম একযোৰ একযোৰ লৈ আহিবি দে হ'ব দি ৰ হেৰি কি বুলি কয় গাড়ীখন তাতে থোৱা আছে না বাইকখন তাতে থোৱা আছে যা দে হ'ব দি দেৰি নকৰিবি ডাঙৰ পৰা একযোৰ আনিলি হ'ব একযোৰ আনিলে হ'ব যা দে হ'ব ৰ তালোর পিছে কেনেকে খাব তাকে ভাবছো মই ৰ নহয় যা ডাঙৰ পৰা মাৰেও খাওঁকে আছে তই যাই পেলাই লৈ এটা লাগবি গাড়ীত তেল না চাইকেল খানে ললো আৰু দে হ'ব যা সোনকালে আহিবি বেছি দেৰি কৰি নাখিবি নাখিবি আৰু কতো নাখিবি বেলেগো দে হ'ব দি ৰ'দো দিছি বহুত দে অলপমান দেৰি হ'ব পাৰে একযোৰ হ'লে হ'বনে তাল একযোৰ হ'লে হ'ব দে হ'ব দি মই যাওঁ হা যা গীতটো মই খুলি যাওঁ যা পটকৈ আহিবি বেছি দেৰি নকৰিবি হ'ব হ'ব তালটো আনিলো ৰস একযোৰ তাল আৰু পিঠে তালটো বৰ ডাঙৰ হ'ব এই পিঠে কেইখন এটা পিঠে খালি যাব পেট ভৰি যাব কি তাল কি ধুনীয়া তাল আনছো আমি এতিয়া পিঠা খাবা লাগে অতে পিঠা গুড়ি সোমাই দিলি হ'ল আৰু এনেকে দিলি হ'ল আমি তাল পিঠা খাবা লাগে মইতো এই তাল আনাৰ কথা কোৱা নাছিলো কি কৈছে তে এই যে তাল ভিতৰত যে নাৰকল থাকে মই সেই তালৰ কথা কৈছো নাৰকলৰ দৰে যি চুবে যি মস্ত তাল লাগে সেই তাল মই সেই তালৰ কথা কৈছো মই আৰু এই তাল বুলি ভাবছিলো এনে আনলো তে এই তাল তই ধীৰে দিব লাগিব সেই তাল লৈ আহিব লাগিব সেই তালৰ পিঠাহে খাম আৰু যাব লাগিল মই এই তাল কেনেকে পিঠা বনাম এটা তাল কেনেকে পিঠা বনাম হ'লেও পাৰিবি দেখো ভাতাৰ এই তাল পিঠা গুড়িটো সোমাই দিলি পিঠে হৈ গেল তাল পিঠে হয় নেকি সেনেকে আৰু পিঠা বনাব পাৰিম নে আৰু যাব লাগিল তাল ফিৰি লৈ তোৰ লগতো মানে কিবা এটাহে কৰা গম পাইছে নে যা ফিৰি লৈ দে হ'ব দি তাল লৈ আহিবি এই তাল দি লৈ আহিবি খাৱা তাল লৈ আহিবি মোৰ জীৱনটো শান্তিয়ে নহ'ল যা